গুড আফটাৰনুন ষ্টুডেণ্টছ, আমাৰ চিন্তাবিদসকল বিশ্বাস আৰু স্থাপত্য সাংস্কৃতিক বিকাশ এই পাঠটো আমাৰ শেষ হ'বই হৈছে আৰু দুই তিনিটা টপিক আমাৰ ডিছকাছ কৰিবলৈ আছে, তাৰপাছত আমাৰ এই পাঠটো শেষ হৈ যাব, হয়নে নহয়? যিহেতু ইংলিছৰ ক্লাছটো সিমান আগবাঢ়ি যোৱা নাই, সেইবাবে মই আজি এই থকা দুই তিনিটা টপিক মই পাছলৈ ডিছকাছ কৰিবলৈ ৰাখি আজি তোমালোকক কেইটামান মই হোমৱৰ্ক কৰিবলৈ দিছোঁ। তোমালোকক মই চাৰিটা প্ৰশ্ন দিছোঁ আৰু এইকেইটা ছয় নম্বৰ, যিহেতু তোমালোকৰ লং কুৱেশ্যনেই পৰীক্ষাত লিখিব লাগিব। লং কুৱেশ্যনৰ মানে লিখা তোমালোকৰ প্ৰেক্টিচ হোৱা নাই, সেইবাবে তোমালোকক এই প্ৰশ্নকেইটা দিয়া গৈছে। ইয়াৰ প্ৰথম প্ৰশ্নটো তোমালোকক দিছোঁ যে ভাৰতত নতুন দৰ্শনৰ জন্মৰ কাৰকসমূহ কি আছিল আলোচনা কৰা। অৰ্থাৎ নতুন দৰ্শন বুলি আমি কাক কোৱা গৈছে, যে বৌদ্ধ দৰ্শন আৰু জৈন দৰ্শন। প্ৰথমতেই লিখিব লাগিব যে কি হয়, ভাৰতত কি বুলি কয়, 600 খ্ৰীষ্টপূৰ্বৰ পৰা 600 খ্ৰীষ্টাব্দৰলৈকে এই সময়খিনিত ভাৰতত ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক পৰিৱৰ্তনৰ লগতে সাংস্কৃতিক দিশতো যথেষ্ট পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা যায়। এইখিনি সময়ত যি কি বুলি কয় হিন্দু দৰ্শনৰ যিদৰে বিকাশ সাধন হৈছিল, সেই একেলগতে কি হয়, সমসাময়িকভাৱে কি হয়, হিন্দু দৰ্শনক প্ৰত্যাহ্বান জনাই নতুন কিছুমান দৰ্শনৰ জন্ম হৈছিল, যেনে বুদ্ধিষ্ট কি বুলি কয়, বুদ্ধ দৰ্শন আৰু জৈন দৰ্শন। আৰু এই দৰ্শনৰ নতুন দৰ্শনসমূহৰ জন্মৰ কাৰকসমূহ নিম্নলিখিত ধৰণে আলোচনা কৰিব পৰা যায় বুলি এক নম্বৰত দিবা। এক নম্বৰতে আমি কি দেখিবলৈ পাইছোঁ, যে যজ্ঞ, বলি বিধান আৰু বিতৰ্ক, হয়নে নহয়? কি হয়, আমি দেখিবলৈ পাইছোঁ যে হিন্দু দৰ্শনত কি দেখিবলৈ পোৱা যায়, হিন্দু দৰ্শনত ঈশ্বৰৰ সৈতে বা ঈশ্বৰৰ উপাসনাৰ বাবে যজ্ঞ, বলি বিধান আদি কি হয়, পৰম্পৰাসমূহ পালন কৰিব লগা হয়। পৰম্পৰাসমূহ কিমান পুৰণিয়া লিখিবা, যে কি হয়, ঋগবেদত যিহেতু লিখা গৈছে, ঋগবেদত কি হয়, যজ্ঞ, বলি বিধানৰ পৰম্পৰাৰ কথা লিখা গৈছে। আৰু যিহেতু এই যিবিলাক মানে কি হয়, কঠোৰ পৰম্পৰাৰ মাধ্যমেৰেহে কি হৈছিল, পূজা অৰ্চনা কৰা বা ভগৱানক উপাসনা কৰা এক নিয়ম আছিল, ৰীতি নীতি প্ৰচলন আছিল। এই ৰীতি নীতিবোৰৰ বাবে কি হয়, সকলো মানুহে ঈশ্বৰৰ কাষ চাপি যাব নোৱাৰিছিল বা ঈশ্বৰৰ উপাসনা কৰিব নোৱাৰিছিল। গতিকে প্ৰচলিত বলি বিধান, যজ্ঞ, এনেকুৱা ধৰণৰ কঠোৰ পৰম্পৰাবিলাক কি আছিল, নতুন দৰ্শনৰ জন্মৰ এটা কাৰক আছিলে। আনহাতে কি লিখিবা, যে নতুন কি বুলি কয়, চিন্তাধাৰা, নতুন চিন্তাধাৰা বা নতুন প্ৰশ্ন এনেকৈ লিখিব পাৰা, যে ইতিমধ্যে কি হৈছিল, ভাৰতৰ বিভিন্ন ঠাইত আমি দেখিবলৈ পাইছোঁ যে কি হয়, বিভিন্ন ধৰণৰ দাৰ্শনিকৰ জন্ম হৈছিল আৰু সেই দাৰ্শনিকে নতুন নতুন দৰ্শনৰ জন্ম দিছিল। আৰু ভাৰততো আমি দেখিবলৈ পাইছোঁ যে মানুহৰ কি হৈছিল, নতুন নতুন কি হয়, চিন্তাধাৰাবিলাকৰ সেইখিনি সময়ত বিকাশ সাধন হৈছিল। যেনে কি হয়, জীৱনৰ অৰ্থ কি আছিল বা মৃত্যুৰ পাছত জীৱনৰ সম্ভাৱনীয়তা কি, মানুহৰ পুনৰ জন্ম সম্ভৱ হয়নে নহয়, এনেধৰণৰ বিষয়বিলাকৰ কি হয়, উত্তৰ বিচাৰি মানুহ কি হৈছিল সেইখিনি সময়ত চিন্তা চৰ্চাত লিপ্ত হৈছিল। আৰু কি হয়, এইবিলাক বিষয়ৰ কি হয়, আলোচনাও কৰিছিল। আৰু বিভিন্ন দাৰ্শনিকে কি হয়, প্ৰকৃতিৰ যিবিলাক সত্য, সেই সত্যবিলাক বিশ্লেষণো এই সময়খিনিতে কৰিছিল। আৰু এনে নতুন চিন্তাবোৰেও কি কৰিছিল, নতুন দৰ্শনৰ জন্মৰ ক্ষেত্ৰত কি কৰিছিল, অৰিহণা যোগাইছিল। সেইটো হ'ল দ্বিতীয় কাৰণ। তাৰপিছত তৃতীয় কাৰণটো আমি বাদ বিবাদ আলোচনাসমূহ তাক হেৰি কৰিব পাৰোঁ, হয়নে নহয়? নতুন দৰ্শনৰ জন্মৰ আঁৰত বাদ বিবাদ আলোচনাও এটা কাৰক, কিয়নো কি হয়, সেইখিনি সময়ত যিহেতু কি হৈছিল, ব্যৱসায় বাণিজ্যৰ বিকাশ সাধন হৈছিল, সেইবাবে কি হৈছিল, মানুহবিলাকে এঠাইৰ পৰা আন ঠাইলৈ কি কৰিছিল, তেওঁলোকে যাতায়াত কৰিছিল। আৰু তেওঁলোকে এঠাইৰ পৰা আন ঠাই পৰিভ্ৰমণ কৰি ফুৰাৰ সময়ত তেওঁলোকে কি কৰিছিল, বিভিন্ন লোকৰ সৈতে আলোচনা বিলোচনাত লিপ্ত হৈছিল। তেওঁলোকে কি কৰিছিল, নিজৰ চিন্তাধাৰাবিলাক, নিজৰ প্ৰচলিত নীতি নিয়ম তেওঁলোকে আলোচনা বিলোচনা কৰিছিল, আন ঠাইৰ নীতি নিয়মো তেওঁলোকে আলোচনা বিলোচনা কৰিছিল। এনেদৰে যি আলোচনা কৰিব পৰা এটা পৰিৱেশ, সেই পৰিৱেশৰ বাবেও কি হৈছিল, নতুন চিন্তাধাৰা বা নতুন দৰ্শনৰ জন্ম হৈছিল। আমি ইয়াতে এইখিনি কথা লিখিবা যে কি হয়, তাত সেইখিনি সময়ত এটা পৰিৱেশে আছিল, যে আলোচনামূলক এটা পৰিৱেশ আছিল। কি হয়, কোটাগাৰশালৰ কথা লিখিবা, তাত বিভিন্ন পণ্ডিতে আলোচনা কৰিছিল। কোনো এজন পণ্ডিতে যদি নিজৰ দৰ্শন বা নিজৰ যুক্তিক যদি প্ৰতিপন্ন কৰিব পাৰিছিল বা এজনৰ ওপৰত কি বুলি কয়, জয়লাভ কৰিব পাৰিছিল, নিজৰ যুক্তিত এজনক যদি প্ৰতিয়ন নিয়াব পাৰিছিল, তেতিয়াহ'লে কি হৈছিল, সেই
দাৰ্শনিকজনৰ দৰ্শনক কি কৰিছিল, পৰাজিত দাৰ্শনিকজনে মানি লৈছিল আৰু তেওঁৰ শিষ্যসকলে তেওঁৰ শিষ্যত্ব গ্ৰহণ কৰিছিল। এনেদৰে কি হয়, বাদ বিবাদ আলোচনা, নতুন চিন্তাধাৰা বা নতুন প্ৰশ্নৰ উন্মেষ আৰু কি হয় প্ৰচলিত মানে কি হয় যজ্ঞ বলি বিধান আদি পৰম্পৰা কঠোৰ পৰম্পৰাই কি কৰিছিল, ভাৰতত নতুন দৰ্শনৰ জন্ম দিছিল। সেনেকৈ লিখিব লাগিব প্ৰথম প্ৰশ্নটো। তাৰপিছত আহিলে বৌদ্ধ দৰ্শন আৰু বুদ্ধৰ শিকনিসমূহ বহলাই লিখা। এইখিনি কথা দিয়াত একদম জল জল পটপটকৈ আছে যে কি হয় বৌদ্ধ দৰ্শন, কি হয় বৌদ্ধ দৰ্শনৰ আমি কি দেখিবলৈ পাইছোঁ যে বৌদ্ধ দৰ্শনে কি কয়, ইয়াত আছে নহয় বৌদ্ধ দৰ্শনৰ মতে কি আছিল, পৃথিৱীখন ক্ষণস্থায়ী আছিল, হয়নে নহয়, পৃথিৱীখন পৰিৱৰ্তনশীল, পৃথিৱীখন ক্ষণস্থায়ী আৰু নিৰ্জীৱ, ইয়াৰ কোনো বস্তুতে কি হয় প্ৰাণ নাই। এইটো আছিল বৌদ্ধ দৰ্শনৰ কি আছিল মূল কথা, বা বৌদ্ধ দৰ্শনৰ বিশ্বাস মানে দৰ্শনটোৱে আছিল, বৌদ্ধ ধৰ্মৰ মূল দৰ্শনটোৱে আছিল যে কি হয় পৃথিৱীখন ক্ষণস্থায়ী, সঘনাই পৰিৱৰ্তন হৈ থাকে, পৰিৱৰ্তনশীল আৰু নিৰ্জীৱ, ইয়াৰ কোনো এটা বস্তুতে কি নাই প্ৰাণ নাই। আৰু এইখিনি বস্তু লিখিবা যে মানুহে কি হয় কামনা বাসনা তৃষ্ণা আসক্তি মৌ আদি প্ৰবৃত্তি দুখৰ কাৰণ হয় পৃথিৱীত মানুহৰ, আৰু এই দুখৰ পৰা মানুহে কেনেদৰে মানে মুক্তি লাভ কৰিব পাৰে, তেওঁলোকে সঠিক পথ অনুসৰণ কৰি নিবাৰণ লাভ কৰিব পাৰে, সেইখিনি বস্তু লিখিবা। তাৰপিছত টিচিংখিনি যিখিনি আছিলে সেইখিনি বস্তু লিখিবা, যে অষ্টমাৰ্গৰ কথা কৈছে যে মানুহে কৰ্মফল মানে কি হয়, কৰ্মফলৰ পৰা মানুহে কি হয় কৰ্মফল ভোগ কৰি কি হয় মানুহে পুনৰ জন্ম বন্ধ কৰিবলৈ কি কি মানে পথ মানুহে বাছি ল'ব লাগিব, এই যিখিনি শিক্ষাৰ কথা কৈছে এইখিনি কথা লিখিবা। তাৰপিছত প্ৰশ্নটো দিছে জৈন ধৰ্মৰ দৰ্শন আৰু মহাবীৰৰ শিকনিসমূহ আলোচনা কৰা। একেই অলমষ্ট একে প্ৰশ্ন আমি যেনেদৰে বৌদ্ধ দৰ্শনত আমি কি দেখিবলৈ পাইছোঁ যে পৃথিৱী কি হয় পৰিৱৰ্তনশীল, পৃথিৱী নিৰ্জীৱ, পৃথিৱী চব ক্ষণস্থায়ী, এইখিনি কথা যেনেদৰে বৌদ্ধ ধৰ্মত কোৱা গৈছে, জৈন ধৰ্মত আকৌ কি কৰা গৈছে যে পৃথিৱীৰ প্ৰত্যেক বস্তুতে কি আছে প্ৰাণ আছে বুলি জৈন দৰ্শনে বিশ্বাস কৰে, আৰু কিন্তু প্ৰত্যেকটো বস্তুৰে কি হয় প্ৰাণৰ প্ৰকাশ ভংগীমা বেলেগ বেলেগ। গতিকে আৰু কিখিনি মানে হেৰি দিছে যে আসক্তিক যিখিনি শিক্ষা বা শিকনি দিছে যে কি হয় অহিংসা নীতি পালন কৰিব লাগে, গতিকে এইখিনি কথাই মুক্ত যিখিনি মানে কি হয় অপবিত্ৰতাৰ পৰা মুক্ত হোৱা এইবিলাক যিবিলাক শিক্ষা দিছিল বা সেইখিনি কথাই তোমালোকে লিখিবা, যে কীট পতংগ কাকো অপকাৰ নকৰা সেইখিনি জৈন ধৰ্মৰ কি আছিল মহাবীৰৰ শিকনি আছিল, সেইখিনি বস্তু লিখিলেই হ'ল। তাৰপিছত এইটো দুইকৈ দিছোঁ তিনিটা প্ৰশ্ন, ছয় মাৰ্কছৰ, এইকেইটাও পূৰা মানে পিন পইণ্ট আনচাৰ তোমালোকৰ আছে। স্তূপ বুলিলে কি বুজা, আমি স্তূপ বুলিলে কি বুজোটো আমি আলোচনা কৰিলোঁৱেই যে কি হয় বুদ্ধৰ শৱদেহৰ অৱশিষ্ট অংশ আৰু বুদ্ধৰ জীৱনত ব্যৱহৃত মূল্যৱান সামগ্ৰীসমূহক কি হয় বৌদ্ধধৰ্মীসকলে পবিত্ৰ বুলি গণ্য কৰিছিল, আৰু সেই পবিত্ৰ সামগ্ৰীসমূহ তেওঁলোকে কি কৰিছিল মাটিৰে ঢিপ নিৰ্মাণ কৰি তাৰ তলত তেওঁলোকে কি কৰিছিল সংৰক্ষণ কৰি ৰাখিছিল, আৰু এইবোৰকে কি বুলি কোৱা গৈছিল স্তূপ বুলি কোৱা হৈছিল। প্ৰাৰম্ভিক অৱস্থাত এই স্তূপবিলাকৰ কি আছিল মাটিৰে নিৰ্মিত আছিল, আৰু শেষলৈ এইবিলাকৰ কি হয় আকাৰ আকৃতিত পৰিৱৰ্তন হয় আৰু আকাৰ নিৰ্মাণ হ'লেই কি হৈ পৰে উন্নত হৈ পৰে, সেয়া সিমানখিনি লিখিলেই হ'ল। স্তূপ বুলিলে কি বুজা, স্তূপসমূহ কিয় নিৰ্মাণ কৰা হৈছিল আমি ইয়াত লিখিব লাগিব যে স্তূপসমূহ নিৰ্মাণ কৰাৰ মূল উদ্দেশ্য হৈছে কি বুলি কয় গৌতম বুদ্ধৰ শৱদেহৰ অৱশিষ্ট অংশ আৰু তেওঁৰ জীৱনত ব্যৱহৃত সামগ্ৰীসমূহক যিহেতু বৌদ্ধধৰ্মীসকলে মূল্যৱান বুলি মানে কি গণ্য কৰে পবিত্ৰ বুলি গণ্য কৰে সেইসমূহৰ সংৰক্ষণৰ উদ্দেশ্যে কি কৰা গৈছিল স্তূপসমূহ নিৰ্মাণ কৰা গৈছিল। আৰু স্তূপৰ গঠনশৈলীৰ বিষয়ে লিখা ইতিমধ্যেই তোমালোকক সেইখিনি মই এখন পিকচাৰৰ সৈতে ড্ৰয়িং কৰি দেখাই দিছিলোঁ, হয়নে নহয়, যে কি হয় এটা কি হয় অৰ্ধঘূৰণীয়া কৃতিৰ এটা কি হয় তেওঁলোকে মাটিৰ ঢিপ নিৰ্মাণ কৰিছিল যাক অণ্ডা বুলি কৈছিল, অণ্ডাৰ ওপৰত কি আছিল হাৰ্মিকা আছিল, হাৰ্মিকাৰ ওপৰত এটা মাস্তুল আছিল, আকৌ মাস্তুলৰ ওপৰত য়াস্থি আছিলে, তেনেদৰে কি হৈছিল স্তূপবিলাক প্ৰাৰম্ভিক কালত নিৰ্মাণ কৰা গৈছিল। আৰু এনেই মানে কি হয় সাধাৰণ মানে কি হয় শৈলীৰে নিৰ্মাণ কৰা কি আছিল স্তূপা, সেইখিনি সময়ত হাঁচি স্তূপা আছিলে, বাৰহুটৰ স্তূপা আছিলে, এইকেইটা স্তূপা কি আছিল এনে সাধাৰণ শৈলীৰে নিৰ্মিত আছিল। পাছলৈ কি হৈছিল স্তূপাবিলাক কি হৈছিল উন্নতমানৰ প্ৰযুক্তিৰে নিৰ্মাণ কৰা গৈছিল, আৰু কি হয় বিভিন্ন কাৰুকাৰ্যৰে ভাস্কৰ্যৰে কি কৰা গৈছিল তাক মানে কি হয় সজ্জিত কৰা গৈছিলে বা তাৰ কি বুলি কয় ডেকৰেশ্যনটো কৰা গৈছিলে, আৰু তেনেকুৱা ধৰণৰ মানে কি হয় এনেকুৱা ধৰণৰ কি হয় উন্নত শৈলীৰে আৰু কাৰুকাৰ্যৰে কি বুলি কয়
কারুকার্য খচিত তেনেকুৱা ধৰণৰ স্তূপা আমি কি দেখিবলৈ পাওঁ, অমৰাৱতী স্তূপা দেখিবলৈ পাওঁ, পাকিস্তানৰ পেশ্বৱাৰত যি স্তূপা আছিল সেই স্তূপা কি হয় এনেকুৱা ধৰণৰ উন্নত মানৰ প্ৰযুক্তিৰে আৰু মানে কি হয় এক জাকজমকীয়া আকৃতিৰে নিৰ্মিত স্তূপা। গতিকে সেইখিনি কথা লিখিলে হ'ল, এইকেইটা প্ৰশ্ন একদম পিন পইণ্ট কুৱেশ্যন আনচাৰ, ইয়াত ইমান টান মানে প্ৰশ্ন নাই। তোমালোকে এইখিনি বস্তু এইকেইটা প্ৰশ্ন তোমালোকে আজি হৈছে আজিৰ পৰা তোমালোকে এসপ্তাহ তোমালোকক সময় দিছোঁ, মই গ্ৰুপত দি দিম টাইমটো কিমান হয় বা এসপ্তাহ, এসপ্তাহৰ ভিতৰত তোমালোকে কৰি থবা, মই ৰেণ্ডমলি তোমালোকৰ পৰা বিচাৰি ল'ম।